সকল সকম জনসাৰ নতুন ভিডিওত যোৱা আপোনালোকক ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ৰিজাল্টৰ বিষয়ে কথা পাতিম। তো আজি যিখিনি নেকি ডিব্ৰুগড় ইউনিভাৰ্চিটিত পঢ়ি থকা ফাৰ্ষ্ট ছেমিষ্টাৰ থাৰ্ড ছেমিষ্টাৰ আৰু ফিফ্থ ছেমিৰ যিবিলাক নেকি ল'ৰা ছোৱালী আছিল তেওঁলোকৰ ৰিজাল্ট ইতিমধ্যে ঘোষণা হৈ গৈছে আজিৰ ডেটত। আজি হৈছে 13 মাৰ্চ 2020। আজি তেওঁলোকৰ ৰিজাল্টসমূহ ডিক্লেয়াৰ কৰিছে। ক'ত কেনেকুৱা ধৰণৰ ৰিজাল্ট কেনেকৈ চেক কৰিব তাৰ বিষয়ে আজি ভিডিঅ'টোত দেখাম। তো আহক ভিডিঅ'টো আৰম্ভ কৰি লৈছোঁ। তো ডেছক্ৰিপশ্যন বক্সত সকলোবিলাক লিংক দিয়া আছে বিএছচি বিএ আৰু বিকমৰ, অৰ্থাৎ যিখিনি নেকি বেচেলৰ অফ আৰ্টছ, বেচেলৰ অফ ছায়েন্স আৰু লগতে বেচেলৰ অফ যিটো কমাৰ্চৰ আছিল। তো তেওঁলোকৰ সকলোবিলাক ৰিজাল্ট ইতিমধ্যে ডিক্লেয়াৰ কৰা হৈছে। মাত্ৰ CBCS ছিষ্টেমৰ যিটো BA ফাৰ্ষ্ট ছেমিষ্টাৰ ৰিজাল্ট ইতিমধ্যে ডিক্লেয়াৰ হোৱা নাই, 3টা বজালৈকে ডিক্লেয়াৰ হোৱা কথা আছে। অৰ্থাৎ 3টা বজাৰ পিছত আপোনালোকৰ যিখিনি নেকি BA CBCS পঢ়ি থকা ল'ৰা ছোৱালী তেওঁলোকৰ ৰিজাল্টসমূহ ডিক্লেয়াৰ দিব। বাকী সকলোবিলাক ৰিজাল্ট ডিক্লেয়াৰ হৈ গৈছে। ডেছক্ৰিপশ্যন বক্সত এফালৰ পৰা লিংকবিলাক দিয়া আছে। প্ৰথম দিয়া আছে CBCS ছিষ্টেমবিলাকৰ, তাৰপিছত থাকিব আণ্ডাৰ যিখিনি নেকি নন CBCSৰ ক্ষেত্ৰত। তো তেওঁলোকৰ ফাৰ্ষ্ট ছেমিষ্টাৰ, থাৰ্ড আৰু ফিফ্থৰ যিখিনি এক্সাম হৈ গৈছিল নৱেম্বৰ ডিচেম্বৰ 2019ৰ, তো তেওঁলোকৰ ৰিজাল্ট ইতিমধ্যে আজি মাৰ্চৰ 13 তাৰিখে ঘোষণা কৰা হৈ গৈছে। তো লগতে আপোনালোকে এই যিটো পেজ আছে লিংকটো পাই যাব Dibrugarh.net অপশ্যনটোত, তাতে ক্লিক কৰিলে এই হোম পেজত গ'লে আপোনালোকে সকলোবিলাক আগৰ ৰিজাল্টবিলাকো চাব পাৰিব যিখিনি নেকি উইডেল হৈ আছিল। যেনেধৰণৰ উইডেল ৰিজাল্ট আছিল BA 6th ছেমিষ্টাৰ এক্সাম ৰিজাল্ট যিটো 17, 18, 19ত অনুষ্ঠিত কৰা আছিল, লগতে উইডেল ৰিজাল্ট বিকমৰ যিটো 6th ছেমিষ্টাৰ আছিল য'ত 16, 17 আৰু 18 লগতে 19ৰ ৰিজাল্ট য'ত এক্সাম অনুষ্ঠিত কৰা হৈছিল, লগতে উইডেল ৰিজাল্ট BSc 6th ছেমিষ্টাৰ এক্সাম যিটো 17, 18 আৰু 19ত অনুষ্ঠিত কৰা হৈছিল। ইয়াৰ উপৰি আপোনালোকে 6th ছেমিষ্টাৰ যিখিনি অ'ল্ড এক্সামৰ যিটো ৰিজাল্ট সেইটো চেক কৰিব পাৰিব এই হোম পেজত গৈ। তো চিম্পলি আপোনালোকে কি কৰিব, ডেছক্ৰিপশ্যনত যিমানবিলাক লিংক আছে আপোনালোকে এফালৰ পৰা চাই যাব, যিটো আপোনালোকৰ প্ৰয়োজনীয় লিংক সেইটো আপোনালোকে ক্লিক কৰি নিজৰ ৰিজাল্টটো চাব পাৰিব। ইয়াত আপোনালোকৰ দুটা বস্তু আছে, আপোনালোকে নিজৰ নিজৰ যিটো PDF ৰিজাল্টৰ যিটো PDF সেইখনো চাব পাৰিব। ইয়াত আপোনালোকৰ যিটো BSc ফাৰ্ষ্ট ছেমিষ্টাৰৰ এক্সামিনেশ্যন হৈছিল 2019ত, তো তেওঁলোকৰ নৱেম্বৰ ডিচেম্বৰ যিটো এক্সাম অনুষ্ঠিত কৰিছিল তেওঁলোকৰ প্ৰথম থাকিব PDF ফাইল। যদিহে PDF ফাইলত আপোনালোকৰ ৰোল নম্বৰটো আছে তেতিয়াহ'লে আপোনালোকে পাছ কৰিছে বুলি গম পাব। আৰু লগতে কৈ দিছোঁ আপোনালোকে নিজৰ মাৰ্কশ্বিটখন, অৰ্থাৎ গ্ৰেড যিটো পইণ্ট আছিল সেইটো চেক কৰিব পাৰিব। তো কেনেকৈ চেক কৰিব মই অলপ চিম্পলি দেখুৱাই দিছোঁ বাৰু। তো ডেছক্ৰিপশ্যন বক্সত লিংক আছে আপোনালোকে চাব পাৰিব। তো চিম্পলি আপোনালোকে যিটো গ্ৰেড পইণ্ট অৰ্থাৎ মাৰ্কশ্বিটখন চাবৰ বাবে তলত একফালৰ পৰা লিংক দিয়া আছে BSc বিকম আৰু BA-ৰ। তো চিম্পলি ক্লিক কৰিলে এনেকুৱা এটা ইণ্টাৰফেচ পাব য'ত আপোনালোকে চিম্পলি ৰোল নম্বৰটো ইয়াত টাইপ কৰি চাৰ্চ অপশ্যনত ক্লিক কৰিলে নিজৰ ৰিজাল্ট অৰ্থাৎ যিখন নেকি আপোনালোকৰ মাৰ্কশ্বিট সেইখন শ্ব' কৰিব। তো ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ নতুন নতুন আপডেটৰ বাবে সদায় ভিজিট কৰিব মোৰ চেনেলটো ভৃগুপুৰাত। ধন্যবাদ।